নমস্কার মানে অতনু ভূয়া আপনাদের চাই আছে চর্চা আজি চর্চাত এজন বিশেষ ব্যক্তিক আমন্ত্রণ জানাইছো তখেছে অখিল গগৈ আপনি চাই আছে এডিটর ইন চিফ অতনু ভূয়ার সুতরাং চর্চা শেহতভাবে পুনের তৎপর হয়ে পড়েছে কৃষক মুক্তি সংগ্রাম সমিতির নেতা অখিল গগৈ ব্রহ্মপুত্রর খননের পর আরম্ভ করে দীনদয়াল উপাধ্যায় সকল বিষয়তে মাত মাতিছে অখিল গগৈ আজি এডিটর ইন চিফ অটল জেরার সম্মুখীন হব কৃষক নেতা এই মুহূর্ত স্টুডিওত আমার সুতরাং আছে কৃষক মুক্তি সংগ্রাম সমিতির নেতা অখিল গগৈ অখিল গগৈ বহু বহু ধন্যবাদ আপনি সময় দিয়ে অখিল গগৈ ৰাইজে কিবা প্ৰশ্ন কৰিব পাৰিব বুলি মই টুইটাৰত আহ্বান জনাইছিলোঁ কাৰোবাৰ কিবা প্ৰশ্ন থাকিলে কৰিব পাৰে ইতিমধ্যে বিভিন্নজনৰ প্ৰশ্ন আহিছিল কিন্তু দুখৰ বিষয়ে কিছু সময়ৰ আগতে লাফিকুল হত্যা সংক্ৰান্তত যিহেতু মোৰলৈ লাফিকুলে কিছু মেছেজ দিছিল বা ফোনত কথা পাতিছিল সেয়েহে মোৰ মোবাইলটো আৰু ছিম কাৰ্ডখন অলপ আগতে চানমাৰী থানাই কোকৰাঝাৰ থানাৰ নিৰ্দেশত মোবাইলটো ছিচ কৰি লৈ গ'ল যাৰ ফলত মই আচলতে টুইটাৰত অহা প্ৰশ্নবোৰ অখিল গৈ সুধিব নোৱাৰিম যি কি নহওক অখিল গগৈ যিকেইদিন আকৌ অখিল গগৈ শুশ্ৰাহ হৈছে বিৰোধীৰ প্ৰধান ভূমিকা পালন কৰিছে অখিল গগৈ এতিয়া বিৰোধীৰ ঠাইত এতিয়া বিৰোধীজন এজনহে আছে সেইজন হৈছে অখিল গগৈ অখিল গগৈ প্ৰথমে আহোঁ মই দীনদয়াল উপাধ দীনদয়াল উপাধ্যায়ৰ প্ৰসংগলৈ এতিয়া দীদয়াল উপাধ্যায়ক লৈ পেলাই ছ'চিয়েল নেটৱৰ্কিং চাইটত সৰু বৰ সকলোৱে সমালোচনা কৰিছে প্ৰথমবাৰৰ বাবে মুকলিভাৱে যে দীনদয়াল উপাধ্যায়ৰ নামত অসমত এখনৰ পিছত এখনকৈ বিদ্যালয় স্থাপন কৰিব ওলোৱাক কেন্দ্ৰ কৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আপুনি ইয়াৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কিন্তু বিজেপিয়ে কৈছে দীনদয়াল উপাধ্যায় কোনো বিদেশী ব্যক্তি নহয় এইখন ভাৰতৰ এজন ব্যক্তি এজন শিক্ষিক ব্যক্তি তেওঁৰ নামত মহাবিদ্যালয় স্থাপন কৰিলে ইয়াত অপৰাধ কি আজি ৰঞ্জিত দাসে কৈছে কেৱল পাঁচ বছৰৰ বাবে বিজেপিয়ে অহা নাই বিজেপি পঁচিছ বছৰ আই আছে বিজেপিয়ে এইখিনি সময়ত বহুত কাম কৰি যাব গতিকে কেৱল দীনদয়াল উপাধ্যায়ে নাম দিয়াটোৱেই তেওঁলোকৰ কাম শেষ নহয় আপুনি কি ভাবে যে দীনদয়াল উপাধ্যায়ক লৈ কি আপত্তি কি হয় নহয় মানে দীনদয়াল উপাধ্যায়ক লৈ ব্যক্তিগতভাৱে আমাৰ কোনো আপত্তি নাই কিন্তু দীনদয়াল উপাধ্যায়ৰ নামত যদি অসমত পঁচিছখন কলেজ স্থাপন কৰে তেতিয়া নিশ্চিতভাৱে অসমীয়া মানুহে তাৰ প্ৰতিবাদ কৰিবই লাগিব দীনদয়াল উপাধ্যায় অসমৰ মানুহে চব চিনি নাপায় আনকি মই যিমান দূৰ জানো আমাৰ মুখ্যমন্ত্ৰীও চাগে কেইদিনমানৰ আগলৈকে তেওঁক চিনি পোৱা নাছিলে দীনদয়াল উপাধ্যায়ৰ নামটো তেওঁো চাগে শুনাই নাছিলে আজি কেইদিনমানৰ আগলৈকে আৰু দীনদয়াল উপাধ্যায় যিজন মানুহ মই তেখেতক অশ্ৰদ্ধা কৰি কোৱা নাই দীনদয়াল উপাধ্যায়ৰ প্ৰতি ব্যক্তিগত কোনো বেয়া ভাৱো নাই বা থকাৰ প্ৰশ্নও নাই কাৰণ তেখেত এজন অখ্যাত ইমান বিখ্যাত মানুহ নহয় কিন্তু সেই মানুহজনৰ নামত অসমত ইখনৰ পাছত সিখন কলেজ প্ৰতিষ্ঠা কৰিব নাম দিব কলেজত সেইটো কেতিয়াও হ'বই নোৱাৰে আমাৰ অসমৰ ইমান মানুহ আছে যিবিলাকৰ নাম হয়তো দিয়াটো অত্যন্ত প্ৰয়োজন আছে নহয় নহয় অখিল গৈ ইয়াৰ পূৰ্বে কংগ্ৰেছ গভৰ্ণমেণ্টে ৰাজীৱ গান্ধী ইন্দিৰা গান্ধীৰ নাম দিছিলে বিজেপি গভৰ্ণমেণ্টে দীনদয়াল উপাধ্যায়ৰ নাম দিলে আপত্তি কিয় থাকিব পাৰে প্ৰথম কথাটো হ'ল যে ৰাজীৱ গান্ধী বা ইন্দিৰা গান্ধীৰ নাম যেতিয়া দিছিলে তাৰ বিৰুদ্ধে আমি সকলোৱে মাত মাতিছিলোঁ আমি কৃষক মুক্তি সংগ্ৰাম সমিতিও বাৰম্বাৰ কৈছিলোঁ যে আমাৰ জালুকবাৰীৰ যিটো চৌক আছে ট্ৰেফিক পইণ্ট আছে সেই চৌকটো আছে এইটোৰ নাম কেতিয়াও ৰাজীৱ গান্ধী হ'বই নোৱাৰে ৰাজীৱ গান্ধী চ'ক হ'ব নোৱাৰে সেইটো হয় লাচিত চৌক হ'ব পাৰে নহ'লেবা অসমৰ কোনোবা মানুহৰ নামত সেই চৌকটোৰ নাম দিয়াটো যদি দিয়ে কোনোবাই দিব পাৰে সেই নাম দিয়াত বোধহয় হিমন্ত বিশ্ব শৰ্মাই আগভাগ লৈছিল নেকি মানে গোটেই ঘটনাটো আছিলে যে সেই একেজন মানুহ যিজন মানুহে কংগ্ৰেছত থাকোঁতে ৰাজীৱ গান্ধীৰ নাম দিবলৈ বৰ উৎসাহ প্ৰদৰ্শন কৰিছিলে সেই একেজন মানুহে এতিয়া বিজেপিত থাকি উৎসাহ প্ৰদৰ্শন কৰিছে যে দীনদয়াল উপাধ্যায়ৰ নামটো দিব লাগে দীনদয়াল উপাধ্যায় কোন এই সম্পৰ্কীয় মই যোৱাৰ আগতে এটা কথা মই কৈ ল'ব খুজিছোঁ এইটো বৰ ভাল লক্ষণ হৈছে যে বিজেপিক যিসকলে ভাল পায় বিজেপিক যিসকলে ভোট দিছে আৰু এতিয়াও আজি কেইদিনমানৰ আগলৈকে বিজেপিৰ পক্ষত যিসকলে মাত মাতি আছিলে সেইসকলেও এতিয়া দীনদয়াল উপাধ্যায়ৰ নামত অসমত পঁচিছখন কলেজ কৰাৰ বিৰুদ্ধে মাত মতাটো আমি দেখিবলৈ পাইছোঁ সেইটো খুব ভাল লক্ষণ হৈছে বোধ হিমন্ত বিশ্ব শৰ্মাই সেইফালৰ পৰা অসমৰ ৰাজনীতিত এটা ইতিবাচক কাম কৰিছে যে তেওঁ বিজেপিৰ বিৰুদ্ধে এটা ঢৌ বিজেপিৰ প্ৰকৃত চৰিত্ৰটো বুজি পোৱাৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাই অসমীয়া মানুহক সহায় কৰি দিছে আমি দীনদয়াল উপাধ্যায়ৰ নামত ইমান কলেজ দিয়াত কিয় আমি আপত্তি কৰিছোঁ নিশ্চয় সেই প্ৰশ্নটো এতিয়া পোনে পোনে আহোঁ দীনদয়াল উপাধ্যায়নো কোন বহুতে কৈ আছে যে দীনদয়াল উপাধ্যায় হ'ল এজন দাৰ্শনিক বহুতে কৈ আছে যে দীনদয়াল উপাধ্যায় হ'ল এজন পণ্ডিত মই আপোনালোকক প্ৰথমতে সেইকাৰণে দীনদয়াল উপাধ্যায়ৰ আটাইকেইখন কিতাপ দেখুৱাই ল'ব খুজিছোঁ এইখনে হ'ল দীনদয়াল উপাধ্যায়ৰ বেচিক যিখন কিতাপ যিখন কিতাপৰ কাৰণে বিজেপিয়ে ইয়াৰ দৰ্শনটো গ্ৰহণ কৰিছে বুলি কৈছে এই কিতাপখনৰ নাম ইণ্ট্ৰিগেল হিউমেনিজিম দীনদয়াল উপাধ্যায় এই কিতাপখনে হ'ল তেওঁৰ বেচিক ফিল'চফিকেল কিতাপ বুলি কয় দেই তেওঁলোকে কয় মই ফিল'চফিকেল বুলি নকওঁ আৰু এই কিতাপখন লিখিছিলে আমাৰ প্ৰখ্যাত মাৰ্ক্সবাদী পণ্ডিত এম এন ৰায় এম এন ৰায়ৰ যিখন ৰেডিকেল হিউমেনিজিম বুলি যিখন কিতাপ আছিলে সেই কিতাপখনৰ উত্তৰ দিবলৈ গৈ মানে এটা বিপ্লৱী মানৱতাবাদৰ কথা যেতিয়া কৈছিলে এম এন ৰায়ে পৃথিৱী বিখ্যাত এজন মাৰ্কছবাদী তেওঁ তেতিয়া তেওঁৰ বিৰুদ্ধে এই কিতাপখন দীনদয়াল উপাধ্যায়ে লিখিছিলে আৰু কিতাপখন আচলতে কিতাপো নহয় একো একোটা আচলতে আৰ্টিকুলাৰ সমষ্টি ঠিক আছে এতিয়া এই কিতাপখনত আচলতে তেওঁ কি ক'ব খুজিছে এই কিতাপখনত বাকী কিতাপকেইখনো মই দেখুৱাই লওঁ একেলগতে তাৰপিছত তেওঁৰ আন এখন কিতাপ দ্য টু প্লেণ্টছ এই কিতাপখন আছে তাৰপিছত পলিটিকেল ডায়েৰী বুলি এখন কিতাপ আছে তেওঁৰ এই তিনিখনে বেচিক কিতাপ তাৰপিছত তেওঁ এখনে দুখন কিতাপ অনুবাদ কৰিছে আৰু এখন এখন নাটক তেওঁ লিখিছে তাৰ বাহিৰে বেলেগ কিতাপ নাই আৰু এতিয়া তেওঁৰ ওপৰত মানে আৰ এছ এছে এটা ভলিউম কৰিছে আপোনালোকে জানে যে তেওঁৰ ওপৰত পোন্ধৰখন কিতাপৰ এটা ভলিউম কৰিছে পণ্ডিত দীনদয়াল উপাধ্যায় ইডিঅলজি এণ্ড পাৰ্চেপশ্যন বুলি এইটো প্ৰথম খণ্ড বাকীবিলাক পোন্ধৰটা খণ্ড আছে এইকেইটাই তেওঁলোকৰ তেওঁৰ বেচিক কিতাপকেইখন এতিয়া এই যিটো ইণ্ট্ৰিগেল হিউমেনিজিম বুলি কৈছে এই ইণ্ট্ৰিগেল হিউমেনিজিমৰ বেচিক কথাটো হ'ল ধৰ্ম ইজ ছভ্ৰেইন নট নেশ্যন অ'ৰ ষ্টেট যে আমাৰ ৰাষ্ট্ৰখন ছভ্ৰেইন নহয় সাৰ্বভৌম নহয় আমাৰ জাতিটো ছভ্ৰেইন নহয় আমাৰ মানুহবিলাকো ছভ্ৰেইন নহয় ছভ্ৰেইন হ'ল ধৰ্ম ধৰ্মই মূল তেওঁ কৈছে যে সকলোৰে ওপৰত ধৰ্ম এই কথাটো কোৱাৰ কাৰণে যদি কোনোবা এজন মানুহ দাৰ্শনিক হয় তেতিয়াহ'লে দাৰ্শনিকৰ সংজ্ঞাটো আমি বদলাই দিব লাগিব জনসংঘৰৰ অন্য এজন প্ৰতিষ্ঠাপক আছিল তেওঁ জনসংঘৰ প্ৰতিষ্ঠাপক আছিলে আৰু জনসংঘৰ তেওঁ প্ৰেচিডেণ্টো আছিলে আপুনি আমি সকলোৱে জনসংঘৰ মানুহ আছিল তেওঁ মানে তেওঁক আচলতে আমি বিৰোধিতা কিয় কৰিছোঁ চাওক তেওঁৰ নামত এখন কলেজ দিব দুখন কলেজ দিব সেইটোক লৈ আমাৰ এনেই এইটো ক'বলগীয়া নাছিলে কিন্তু কথাটো হ'ল যে তেওঁ আমাৰ প্ৰধানমন্ত্ৰীও নাছিলে তেওঁৰ আমাৰ মুখ্যমন্ত্ৰীও নাছিলে তেওঁ আমাৰ ৰাষ্ট্ৰপতিও নাছিলে তেওঁৰ আমাৰ গ্ৰহণযোগ্য এজন নেতা নাছিলে বৰং মই আপোনাক এইটোহে ক'ম যে ইউ পিত তেওঁ নিৰ্বাচনত উঠিছিলে এম পি ইলেকশ্যনত আৰু তেওঁ একেবাৰে এনেকুৱা কম ভোট পাইছিলে যে এইটো শুনি আপুনি আচৰিত হৈ যাব ব্যাপক ৰূপত মানুহে তেওঁক প্ৰত্যাখ্যান কৰিছিলে তেওঁক কিয় প্ৰত্যাখ্যান কৰিছিলে তেওঁৰ সাম্প্ৰদায়িক চিন্তাৰ কাৰণে তেওঁ সাম্প্ৰদায়িক চিন্তাৰ কাৰণে তেওঁক প্ৰত্যাখ্যান কৰা হৈছিলে আচলতে দীনদয়াল উপাধ্যায় মই আপোনাক কৈছোঁ চাওক তেওঁ পঢ়াত চোকা মানুহ আছিলে তেওঁৰ বিষয়ে প্ৰায় আটাইবিলাক কিতাপ পঢ়িছোঁ আৰু বিশেষকৈ মই গোটেই আৰ এছ এছৰ গোটেই সৃষ্টিটোৰ কাৰণে বহুত কিতাপ আনিছোঁ তাৰ ভিতৰত দ্য হিন্দু নেশ্যনেলিষ্ট মুভমেণ্ট এণ্ড ইণ্ডিয়ান পলিটিক্স বুলি নাইণ্টিন টুৱেণ্টি ফাইভ টু নাইনটিন নাইণ্টিজ এই যিখন কিতাপ এইখন খ্ৰীষ্টফাৰ জেফ্ৰলেটৰ এই কিতাপখন অত্যন্ত প্ৰখ্যাত কিতাপ আৰু মই আৰ এছ এছৰ প্ৰায় আটাইবিলাক যিমানবিলাক হেৰি আছে সেই আটাইবিলাকৰ মই এটা কথাটো ক'ব খুজিছোঁ যে তেওঁ দাৰ্শনিক কিয় নাছিল চাওক আমাৰ শংকৰদেৱে এজন দাৰ্শনিক বুলি এতিয়ালৈকে স্বীকৃতি দিয়া নাই আজি পাঠ্যক্ৰমণ শংকৰদেৱকো এতিয়ালৈকে দাৰ্শনিক বুলি স্বীকৃতি দিয়া নাই এওঁতো শংকৰদেৱৰ একেবাৰে ওচৰে পাঁজৰে যাব পৰা ধৰণৰ মানুহো নহয় গতিকে এওঁ দাৰ্শনিক যে নহয় সকলো মানুহে জানে দ্বিতীয় কথাটো তেওঁ আমাক এজন দেশভক্ত হ'লেও আমি ক'লোহেঁতেন যে ঠিক আছে তেওঁৰ নামটো থকাটো আমাৰ কোনো আপূৰ্তি নাই কিন্তু আটাইতকৈ আচৰিত কথা ঊনৈছশ বিয়াল্লিছৰ আমি সকলোৱে বিয়াল্লিছৰ বিপ্লৱৰ কথা জানো গোটেই ভাৰতবৰ্ষত ভাৰতৰ পৰা ব্ৰিটিছক খেদিবৰ কাৰণে যি বিয়াল্লিছৰ গণ বিদ্ৰোহ হৈছিলে সমগ্ৰ দেশ য'ত উত্তাল হৈ আছিলে আমাৰ কুশল কোঁৱৰ ফাঁচি হৈছিলে আমাৰ কনকলতাৰ মৃত্যু ঘটিছিলে আমাৰ ইয়াত ৰে'ল বাগৰিছিলে কিমান ডাঙৰ ডাঙৰ ঘটনা ঘটিছিলে গোটেই পৃথিৱীৰ ভাৰতবৰ্ষৰ মানুহ আচলতে তেতিয়া বিপ্লৱত যেতিয়া উতলি গৈছিলে তেতিয়া নাইণ্টিন ফৰ্টি থুত তেওঁক সেই বিপ্লৱত অংশগ্ৰহণ নকৰি চল্লিছদিনীয়া আৰ এছ এছৰ ট্ৰেইনিঙৰ কাৰণে গৈছিলে আৰু সেই চল্লিছদিনীয়া ট্ৰেইনিঙৰ পাছতে তেওঁ পৰৱৰ্তী সময়ত আৰ এছ এছত যোগদান কৰিছিলে আৰু তাৰপিছত তেওঁ জনসংঘলৈ আহিছিলে আপোনালোকে জানে আৰু তাৰ পৰৱৰ্তী সময়ত তেওঁ মোগল চৰাই নামৰ এটা ৰেল ষ্টেশ্যনত মৃত্যু ঘটিছিলে আৰু সেইটো এটা বৰ ইণ্টাৰেষ্টিং ঘটনা সেইটোৰ আচলতে এটা তদন্ত হোৱা দৰকাৰ বুলি আমি ভাবোঁ কিন্তু বিজেপিৰ অঁ বিজেপিয়ে আচলতে তদন্ত বিচাৰিবলৈ তেওঁ চুৰিকা চুৰিকা ঘাটত তেওঁৰ মৃত্যু ঘটিছিলে আৰু যেতিয়া চুৰীৰ আঘাতত মৃত্যু ঘটিছিলে তেতিয়া বিজেপিয়ে হুলস্থুল লগাইছিলে যে নহয় এইটোক তেওঁ হত্যা কৰা হৈছে কোনোবাই মাৰিলে যেতিয়া তেতিয়া তাৰ লোকেল যেতিয়া আৰ এছ এছৰ মানুহবিলাক ওলাই আহিলে লোকেল কমিটিবিলাক লোকেল কমিটি ওলাই অহাৰ পাছত লোকেল কমিটিৰ মানুহবিলাকে আৰ এছ এছৰ লিডাৰবিলাকক উল্টি ধৰিলে অটল বিহাৰী বাজপেয়ী আৰু এজন কোনোবা আৰ এছ এছৰ লিডাৰ আহিছিল তেওঁলোকক কুলটি ধৰিলে যে এই যেনেকৈ ধৰণে আপোনালোক ইয়াত চুৰিকা ঘাট হৈছে এইটো আৰ এছ এছেই হত্যা কৰিছে বুলি তাৰ লোকেল কমিটিয়ে মানে ঠিক তেওঁলোকৰ যিটো ট্ৰেইনিং সেই ট্ৰেইনিং কৰা মানুহে মাৰিছে বুলি বিহু বিতৰ্কিত প্ৰসংগ নামি কিন্তু দ্বিগিজয় সিং কংগ্ৰেছৰ নেতা দ্বিগ্বজয় সিং আচলতে এতিয়াও বাৰে বাৰে কৈছে সেই হত্যাৰ তদন্ত লাগে কিয় দীনদয়াল উপাধ্যায়ৰ তদন্ত আজি দীনদয়াল উপাধ্যায়ৰ নামত বিদ্যালয় খুলিব খুজিছে আঁচনি ল'ব খুজিছে দীনদয়াল উপাধ্যায় হত্যাৰ তদন্ত কিয় বিজেপিয়ে দিয়া নাই সেইটো এটা প্ৰশ্নৰ বিষয় কিন্তু লগে লগে মই এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ অখিল গগৈ যে ৰঞ্জিত দাসে আজি কৈছে তেওঁ কোনো বিদেশী নহয় এজন ভাৰতীয় মানুহ তেওঁৰ নামত দিয়াত দিলে কি আপত্তি আছে নাই ঠিক আছে বিদেশীটো তেওঁ নহয় তেওঁ ভাৰতীয় মানুহ আৰু তেতিয়াহ'লে সকলো ভাৰতীয় নামতেই দিব লাগিব কিন্তু আটাইতকৈ ইণ্টাৰেষ্টিং কথা তেওঁ ভাৰতীয় হ'লেও এজন সাম্প্ৰদায়িক মানুহ আছিলে তেওঁ একদম গোপাত পাত আপোনালোকে জানে যে জনসংঘ যাৰ পৰা বিজেপি হৈছে আপোনালোকে জানে যে আৰ এছ এছ যাৰ দৰ্শনেক হ'ল সাম্প্ৰদায়িকতাবাদ যাৰ দৰ্শনেক হ'ল হিন্দু মৌলবাদ যাৰ দৰ্শনেক হ'ল আপোনালোকে জানে যে হিন্দু ৰাষ্ট্ৰ প্ৰতিষ্ঠা যি ধৰ্ম নিৰপেক্ষ তাত বিশ্বাস নকৰে যি গণতন্ত্ৰত বিশ্বাস নকৰে যি চৈৰতন্ত্ৰ প্ৰতিষ্ঠা কৰিব খোজে ভাৰতবৰ্ষত সেই চৈৰতন্ত্ৰ প্ৰতিষ্ঠা কৰিব খোজা হিতলাৰী ৰাজ প্ৰতিষ্ঠা কৰিব খোজা এজন লিডাৰক যদি আজি অসমৰ ৰাজনীতিত প্ৰতিষ্ঠাপিত কৰিব খোজে তেতিয়াহ'লে অসমৰ গণতান্ত্ৰিক ৰাজনীতি অসমৰ ধৰ্ম নিৰপেক্ষ ৰাজনীতি ইয়াৰ পৰা অসমৰ জাতীয়তাবাদী ৰাজনীতি তাৰ পৰা এটা পেৰাডাইম চিফ্ট কৰিবৰ কাৰণে যে এই কামটো কৰা হৈছে এইটো আমাৰ বুজিবলৈ বাকী নাই কিন্তু আৰ এছ এছে বাৰে বাৰে কয় তেওঁলোকে হিন্দু ৰাষ্ট্ৰ বিচাৰিছিলে তাত কি আপত্তি হ'বলগীয়া আছে যিহেতু পাকিস্তান ইতিমধ্যে মুছলমান ৰাষ্ট্ৰ হিচাপে গৈছে গতিকে আমি হিন্দু ৰাষ্ট্ৰ হ'লে আমাৰ আপত্তি কিহৰ সেইটো এটা বহুত ডাঙৰ বিতৰ্ক মই সেই গোটেই বিতৰ্কটো আজি নকৰোঁ ঠিক কিন্তু এটা কথা কওঁ যে আমাৰ সংবিধান যিখন আছে ঠিক সেইখন গণতন্ত্ৰৰ ওপৰত প্ৰতিষ্ঠিত বা বাকীবিলাক কথা নকয় ঠিক আছে আমাৰ আইডিয়া অৱ ইণ্ডিয়া যিটো আছে মানে আমাৰ ভাৰতবৰ্ষৰ যিটো ধাৰণা গঢ়ি উঠিছিলে আমাৰ বিখ্যাত বিখ্যাত মনীষীসকলৰ জৰিয়তে সেই ধাৰণাটো গণতন্ত্ৰৰ ওপৰত প্ৰতিষ্ঠিত আমাৰ ধাৰণা কেতিয়াও সাম্প্ৰদায়িক নাছিলে আৰু সেইকাৰণে সদায় বিজেপি আৰু আৰ এছ এছ বিজেপি নহয় তেতিয়া আৰ এছ এছ আৰু জনসংঘ এওঁলোকক ভাৰতৰ মানুহে সদায় অস্বীকাৰ কৰি আহিছিলে ঠিক আছে এতিয়া বিশেষ পৰিস্থিতিত কংগ্ৰেছৰ যি আমাৰ দেশবিৰোধী কাম কাজ কংগ্ৰেছৰ যি অকমান্যতা কংগ্ৰেছৰ যি দুৰ্নীতি সেই পৰিস্থিতিত অকস্মাতে এই সাম্প্ৰদায়িকতাবাদী সটে এই হিতলাৰ হতে আচলতে ক্ষমতালৈ আহিছে আৰু সেইকাৰণে কেইদিনমানৰ কাৰণে আহিছে এইটো এটা সামৰিক ঘটনা এটা কেইদিনমানৰ পাছত নাইকিয়া হ'ব ৰঞ্জিত দাসই কোৱাৰ নিচিনাকৈ পঁচিছ বছৰ নহয় এইটো খুব বেছি পাঁচ বছৰ আৰু মোৰতো ভাৱ হৈ আছে যে পাঁচ বছৰ যাবনে নাযায় এই বিজেপি চৰকাৰ এনেকুৱা ধৰণে ইতিমধ্যে আহি গৈছে ঠিক আৰু চাগে পৃথিৱীতে এনেকুৱা কোনো চৰকাৰ নাই যি তিনিমাহ চাৰি মাহ পাঁচ মাহ বা এবছৰতে ইমান মানে জনতাৰ আচলতে ক্ষোভৰ বুলি হ'বলগীয়া হয় গতিকে আজি বিজেপিৰ একেবাৰে সমৰ্থকবিলাকে বিজেপিৰ ছাপৰ্টাৰবিলাকে বিজেপিৰ সদস্যবিলাকে আজি কৈছে যে কোন দীনদয়াল দীনদয়ালৰ নামত কেনেকৈ আমি ইমান কলেজ দিম ঠিক আছে এতিয়া কথাটো হৈছে যে আজি বিজেপি চৰকাৰ তাত এটা সুবৰ্ণ সুযোগ আছিল যে শিক্ষানুষ্ঠানৰ নাম আমি লাচিত বৰফুকনৰ নামত অসমৰ বিভিন্ন পণ্ডিত প্ৰৱৰ জয়মতীৰ নামত গদাধৰ কুনৰ অসমৰ বিভিন্ন পণ্ডিত প্ৰৱ চুকাফাৰ নামত খুলি বা চিলাৰাইৰ নামত খুলি আচলতে গোটেই জাতি জনগোষ্ঠীক একত্ৰিত কৰে কিন্তু ইয়াৰ বিপৰীতে কেৱল দীনদয়ালৰ নাম আনি কেৱল আৰ এছ এছক সন্তুষ্ট কৰাটো তেওঁলোকৰ প্ৰধান উদ্দেশ্য হৈছে নেকি ন মানে আচলতে তেওঁলোকে আদৰ্শগতভাৱে অসমীয়া জাতিটোক একেবাৰে শেষ কৰি পেলাব খুজিছে অসমীয়া জাতিটো আপুনি নিশ্চয় জানে যে ই এটা এনেকুৱা জাতি ই কেতিয়াও দিল্লীৰ ওচৰত আঁঠু লোৱা নাই আপুনি যেতিয়াই কয় আপুনি ইণ্টাৰেষ্টিংলি ভাৰতবৰ্ষত যে ব্ৰিটিছে ক্ষমতা দখল কৰিছে অসমতে বা উত্তৰ পূৰ্বাঞ্চলতে আচলতে তেতিয়া অসম আছিলে একেলগতে আমাৰ অসমতে আচলতে আমি ইণ্টাৰেষ্টিংলি অসমতে আমি আটাইতকৈ বেছি ব্ৰিটিছে চেলেঞ্জৰ মুখামুখি হোৱা দেখিবলৈ পাইছিলোঁ আনকি আমাৰ ট্ৰাইবেল লিডাৰবিলাকে আমাৰ ট্ৰাইবেল গাঁওবিলাকক ব্ৰিটিছ মানুহবিলাক যেতিয়া কাৱৰ ভিতৰলৈ সোমাই ডিঙি কটা কাটি দিয়াৰ ব্যৱস্থা আছিলে অৰুণোদয়ৰ পাতবিলাকত এতিয়াও লুটিয়ালে আপোনালোকে দেখিবলৈ পাব বা সেইসমূহৰ বিভিন্ন তথ্য পাতিবিলাক যদি চাই যে অসমীয়া মানুহে অসমৰ ট্ৰাইবেল মানুহে কেতিয়াও ব্ৰিটিছক বিদেশীবিলাকক সহ্য কৰা নাছিলে আমি এনে তেনেকুৱা জাতি আছিলোঁ আপোনালোকে দেখিছে যে গোমধুৰ কোঁৱৰে ষ্টাৰ্ট কৰিছিলে তাৰ পাছত আমি দেখিলোঁ যে চিপাহী বিদ্ৰোহ হ'ল তাৰপিছত খেতিয়কবিলাকৰ এটাৰ পাছত এটা ফুলগুৰি মানে মই সেইটো কৈছোঁ যে অসমীয়া জাতি এটা এটা অত্যন্ত সংগ্ৰামী জাতি আৰু সেই সংগ্ৰামী জাতিটোক আনকি ভাৰতৰ স্বাধীনতাৰ সময়তো আৰু এই যে সংবিধান ৰচনা কৰাৰ সময়তো অসমীয়া আটাইতকৈ ডাঙৰ শক্তি আছিলে যি কৈছিলে যে ভাৰতৰ সংবিধান ফেডেৰল বৃত্তিত হ'ব লাগিব যুক্তৰাষ্ট্ৰবাদ হ'ব লাগিব আৰু জনতাৰ হাতত আৰু ৰাজ্যৰ হাতত ক্ষমতা থাকিব লাগিব কেন্দ্ৰৰ হাতত নহয় তেওঁ সেই অসমক দুৰ্বল কৰিবৰ কাৰণে দিল্লী বিৰোধী সংগ্ৰামখনক দুৰ্বল কৰিবৰ কাৰণে অসমীয়া জাতীয়তাবাদক অসমৰ আঞ্চলিকতাবাদক অসমীয়া মানুহৰ যিটো দিল্লী বিৰোধী সংগ্ৰাম তাক দুৰ্বল কৰিবৰ কাৰণে আচলতে বিজেপিয়ে তেওঁলোকৰ আদৰ্শটো আমাৰ ওপৰত জাপি দিব খুজিছে প্ৰথমতে তেওঁলোকে শংকৰ শংকৰদেৱ শংকৰদেৱ শিশু নিকেতনৰ জৰিয়তে এই কামটো কৰিবলৈ চালে তাৰপিছত নিৰ্বাচনত জয়ৰ জৰিয়তে এই কামটো কৰিবলৈ চালে তাৰপিছত এতিয়া তেওঁলোকে আমাৰ শিক্ষানুষ্ঠানবিলাকত নামবিলাক দি এইটো প্ৰচাৰ কৰিবলৈ চাইছে এফালৰ পৰা আপুনি দেখিবলৈ পাব কেতিয়াবা সংস্কৃত স্কুল নতুনকৈ স্থাপন কৰিবৰ কাৰণে চেষ্টা কৰিলে এনেকৈ এটাৰ পাছত আনটো এনেকুৱা কমিউনেল এজেণ্ডালৈ সমগ্ৰ ভাৰতবাসীৰ ওচৰত অসমবাসী ৰাইজক একদম সম্পূৰ্ণৰূপে সাম্প্ৰদায়িক শক্তিলৈ পৰিণত কৰিবৰ কাৰণে এওঁলোকে অপচেষ্টা কৰিছে আৰু সেইকাৰণে মই আপোনালোকক ক'ব খুজিছোঁ আজি আপোনাৰ এই সংবাদ মাধ্যমৰ জৰিয়তে আপোনাৰ চেনেলৰ জৰিয়তে ক'ব খুজিছোঁ যে এইটো অসমীয়া জাতিৰ কাৰণে বৰ শুভ লক্ষণ যে অসমৰ বিজেপিৰ সমৰ্থকবিলাকেও আনকি দীনদয়ালৰ নামত ইমান কলেজ দিয়াটোৰ আজি বিৰোধিতা কৰিছে ঠিক আছে আপুনি ভাবিছে যে বিৰোধিতা কৰিছে হয় আমি ছ'চিয়েল নেটৱৰ্কিং চাইডতো দেখিছোঁ বিভিন্নজনে ইয়াৰ বিৰোধিতা কৰিছে আপুনি কোৱাৰ নিচিনা বিজেপিৰ বহু মন্ত্ৰী বিধায়কে দীনদয়াল উপাধ্যায় ইতিহাস নাজানে ময়ো ভালকৈ নাজানিছিলোঁ আজি আপোনাৰ পৰা বহু কথা জানিলোঁ ইমানখিনি মই জনা নাছিলোঁ দৰ্শক বহুত দৰ্শকেও ফেচবুকত সুধি আছিল দীনদয়াল উপাধ্যায় কোন আজি হয়তো বহুতে গম পাইছে কিন্তু বিগত নিৰ্বাচনতো আপুনি বাৰে বাৰে সাম্প্ৰদায়িকতাৰে কথা কৈছে বিগত নিৰ্বাচনতো দেখা গৈছে যে হিন্দু মুছলমানৰ ভোট বিভাজিত হৈছিল আৰু এতিয়া এই ধৰণৰ কাৰবাৰ কৰাৰ লগে লগে এই ধৰণৰ বস্তুৰ লগে লগে হিন্দু ভোট একত্ৰিত কৰি তেওঁলোকে মুছলমান ভোট নালাগে এনে ৰণকৌশল প্ৰস্তুত কৰি আকৌ ক্ষমতালৈ অহাৰ প্ৰক্ৰিয়া চলাইছে আৰু এইবাৰ তেওঁলোক সফল নহ'বনে নহয় আচলতে টেঙা আম বাৰে বাৰে বেচিব পাৰি বুলি মই নাভাবোঁ এইবাৰ যিটো নিৰ্বাচন দুহেজাৰ ষোল্লৰ যিটো নিৰ্বাচন এই নিৰ্বাচনত সেইটো বেচিলে আপুনি দেখিছে যে ইয়াতে আচলতে যদিও তেওঁলোকে বাৰম্বাৰ জাতি মাটি ভেটিৰ কথা কৈছিলে যদিও তেওঁলোকে আচলতে থলুৱা মানুহৰ কথা কৈছিলে গোটেই কাৰবাৰটো কৰিছিলে যে হিন্দু আৰু মুছলমানৰ মাজত এটা সম্পূৰ্ণ দুটা ভাগত পৰিণত কৰি পেলাবলৈ চেষ্টা কৰা হৈছিলে আৰু সেইকাৰণে দুহেজাৰ ষোল্ল চনৰ নিৰ্বাচনটো আছিলে সঁচা সঁচিকৈ ক'বলৈ গ'লে এটা একেবাৰে সাম্প্ৰদায়িক বাতাৱৰণ প্ৰকাশৰ এটা অত্যন্ত মানে সংকটপূৰ্ণ এটা নিৰ্বাচন হৈছিল সেইটো সফল হৈছিলে কিন্তু সেই এবাৰহে সফল হ'ল কাৰণ তেতিয়ালৈকে মানুহবিলাকে ভাবি আছিলে যে এওঁলোকৰ হাতত অসমীয়া জাতি অসমৰ থলুৱা মানুহ বা আনকি যদি হিন্দু বুলি ভাবে হিন্দু মানুহবিলাক তেওঁলোকৰ হাতত মানে নিৰাপদ বুলি ভাবিছিলে কিন্তু এতিয়া দেখা গ'ল যে তেওঁলোকে আচলতে ধৰ্ম নামত কথা কয় তেওঁলোকে আচলতে সাম্প্ৰদায়িক কথা কয় মুখেৰে কিন্তু সেই কথাবিলাক কোৱাৰ পাছতো হিন্দুৰ নামত বা থলুৱা মানুহৰ নামত কোনো কাম কিন্তু তেওঁলোকে নকৰে যেনেকৈ ধৰক আজি যেতিয়া বস্তুৰ মূল্য বৃদ্ধি কৰিছে কেৰাচিন তেলৰ দাম বঢ়াইছে আজিতো আপোনালোকে নিশ্চয় জানে যে কেৰাচিন তেল অহা কেইদিনমানৰ পাছৰ পৰা আৰু ৰেচনত পোৱা নাযাব সমবায় দোকানত পোৱা নাযাব আমি অ'পেন মাৰ্কেটত পঞ্চল্লিছ টকা পঞ্চাছ টকা ষাঠি টকা দি কিনিব লাগে ইতিমধ্যে ডিজেল ইতিমধ্যে ছাবচিডি তাৰ কাটি দিয়া হৈছে চাৰি টকা চাৰি টকাকৈ কাটি অহা ওঠৰ চনৰ ভিতৰত সেইটো একেবাৰে নাইকিয়া কৰি পেলোৱা হ'ব গেছ আমি সকলোৱে জানো তো আপোনালোকে জানে যে ইতিমধ্যে পেট্ৰলৰ দামটো ইতিমধ্যে ছাবচিডিটো সম্পূৰ্ণৰূপে কাটি পেলোৱা হ'ল আমাৰ খেতিয়কবিলাকৰ যিটো হাৰ আছিলে মেনিয়ৰ সেই মেনিয়ৰ দামটো কেমিকেল ফাৰ্টিলাইজাৰবিলাকৰ দামটো সম্পূৰ্ণৰূপে তাৰ যিটো ছাবচিডি আছিলে এইবিলাক সম্পূৰ্ণৰূপে উঠাই দিয়া হ'ল আপোনালোকে সকলোৱে জানে তাৰ উপৰিও এটা এটাকৈ বস্তুৰ দাম বৃদ্ধি কৰাৰ উপৰিও এটা কথা কওঁ যে এই চৰকাৰখনে এটাৰ পাছত আনটোকৈ আচলতে ডিপাৰ্টমেণ্ট এতিয়া সম্পূৰ্ণৰূপে বিদেশী কোম্পানীৰ হাতত বিক্ৰী কৰি আছে যেনেকে কৃষি আৰু পশুপালনৰ এশ শতাংশ প্ৰত্যক্ষ বিদেশী বিনিয়োগক দি দিছে খনিৰ এশ শতাংশ প্ৰত্যক্ষ বিদেশী বিনিয়োগক দি দিলে পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ এশ শতাংশ বিদেশী কোম্পেনীৰ হাতত দি দিলে ইয়াৰ বিৰোধিতা আপুনি কৰি আছে ইয়াৰ বিৰোধিতা একাংশ একাংশ বুলি কৈছে একাংশ সংবাদ মাধ্যমে কৰি আছে কিন্তু বিজেপি নেতৃত্বই ভাবিছে যে সৰ্বসাধাৰণে ইয়াত কোনো ক্ষতিগ্ৰস্ত হোৱা নাই সেইকাৰণে আজি ৰঞ্জিত দাসে ক'বলৈ বাধ্য হৈছে পঁচিছ বছৰলৈ তেওঁলোক চৰকাৰ থাকিব আচলতে সৰ্বসাধাৰণ বিজেপিৰ প্ৰতি খুব খুব উজাৰিছেনে আপুনি কি দেখা পাইছে মানে এই প্ৰথমবাৰৰ কাৰণে আচলতে এই বানপানীটোৰ সময়ৰ পৰা এইবাৰ বানপানীৰ সময়ত আচলতে অসম চৰকাৰখনৰ ভূমিকা অত্যন্ত বেয়া আছিলে বৰং নিৰ্বাচনত জিকাৰ পাছতে যিটো বানপানী হৈছিলে ষোল্ল চনৰ সেই সেই বানপানীটোত অলপ ভূমিকা এই বিজেপি চৰকাৰ মোটামুটি ভূমিকা ভালেই আছিলে অলপ ইয়াত কেডে তুলনামূলকভাৱে এইবাৰ মানে ভূমিকাটো একেবাৰে বেয়া আৰু বেয়া হোৱাৰ এটা প্ৰধান কাৰণ হ'ল হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালৰ মাজত সংঘাত হিমন্ত বিশ্ব শৰ্মাই মানে বিত্ত বিভাগৰ মন্ত্ৰী হিচাপে আচলতে যাতে কেতিয়াও বানপীড়িত ৰাইজে সঠিক ৰূপত সাহায্য নাপায় ৰিলিফ নাপায় তাৰ কাৰণে এনেকুৱা এটা কৌশল বিত্ত বিভাগে কৰি দিলে যাতে সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে ক্ষোভটো মানুহৰ যায় কিন্তু সৰ্বশেষত দেখা গ'ল যে অকল সৰ্বানন্দ সোণোৱাল নহয় সমগ্ৰ চৰকাৰখনৰ বিৰুদ্ধে অসমীয়া জাতি গৰজি উঠিলে বানপানীত মানে আপোনালোকে মই সংবাদ মাধ্যমৰ কথাই কওঁ আমি দেখিবলৈ পাইছিলোঁ যে যোৱা বেছ কিছুদিন ধৰি আমাৰ নিচিনা প্ৰতিবাদ কৰি থকা মানুহবিলাকক সংবাদ মাধ্যমে মতাই নাছিলে বেছ কিছুদিন ধৰি অসমৰ প্ৰতিবাদী সত্বাবিলাক অসমৰ বিৰোধী পক্ষবিলাকক সংবাদ মাধ্যমে তুচ্ছ তাৎল্যই কৰি আহিছিলে সকলো বেছ বহুতে বহুতে মই একাংশই বুলি কৈছোঁ বহুত আপোনালোকে দেখিবলৈ পাব যে সংবাদ মাধ্যমৰ এটা বৃহৎ অংশই বিজেপিৰ পক্ষ সম্পূৰ্ণৰূপে গ্ৰহণ কৰিছিলে কিন্তু এইবাৰ আপোনালোকে দেখিলে যে বানপানীৰ সময়ত প্ৰায় আটাইবিলাক সংবাদ মাধ্যমে আনকি একেবাৰে ডাইৰেক্টলি মন্ত্ৰীৰ সংবাদ মাধ্যমেও উপায় নাপায় ৰাইজৰ ক্ষোভ দেখি এইবাৰ বিপৰীত অৱস্থান গ্ৰহণ কৰিবলৈ বাধ্য হ'ল তাৰ পৰৱৰ্তী সময়ত এইবাৰ আমি দেখিবলৈ পালোঁ যে আকৌ দীনদয়াল উপাধ্যায় দীনদয়াল উপাধ্যায় যেতিয়া জাপি দিলে তাৰপাছত যেতিয়া আপোনাৰ মডেল স্কুল যেতিয়া আদৰ্শ বিদ্যালয় অসমীয়া মাধ্যমৰ ঠাইত তেওঁলোকে ইংৰাজী মাধ্যমৰ বনাবলৈ ল'লে দেখা গ'ল যে এটাৰ পাছত আনটো যেতিয়া অসম বিৰোধী সিদ্ধান্ত গ্ৰহণ কৰিছে জাতীয় বিৰোধী সিদ্ধান্ত গ্ৰহণ কৰিছে লাহে লাহে আমি দেখিবলৈ পাইছোঁ যে অসমৰ সংবাদ মাধ্যমো এতিয়া লাহে লাহে বিজেপি বিৰোধী হৈ আহিছে তাৰ কাৰণটো হ'ল এইটোৱে যে জনগণৰ পাইলছটো সংবাদ মাধ্যমে বুজি পায় জনগণে বিশেষকৈ মধ্যবিত্ত শ্ৰেণীটোৱে ইতিমধ্যে বিজেপিক বেয়া পাবলৈ আৰম্ভ কৰিছে বেলেগ একো নালাগে আপুনি ছ'চিয়েল মিডিয়া এবাৰ চাওক ছ'চিয়েল মিডিয়াত একদম বিজেপিৰ ডাইৰেক্টলি বিজেপিৰ ফটো থকা একদম পদুম ফুল থকা চিম্বল থকা ফেচ ফেচবুকৰ মানুহে এতিয়া অতি স্পষ্ট ভাষাৰে বিজেপিক গালি পাৰি আছে হয় তাৰ কাৰণটো কি কাৰণ তেওঁলোকে আশা কৰিছিলে যে থলুৱা কিবা এটা হ'ব তেওঁলোকে আশা কৰিছিলে যে জাতি মাতৃ ভেটিৰ কিবা এটা হ'ব আজিতো ৰঞ্জিত দাসে কৈয়ে পেলালে বিজেপিৰ সভাপতিজনে কৈয়ে দিলে যে তেওঁলোকে জাতি মাটি ভেটি মানে অসমক বুজা নাছিল তেওঁলোকে জাতি মাটি ভেটি মানে ভাৰতবৰ্ষক বুজাইছিলে তেওঁলোকে জাতি মাটি ভেটি মানে অসমৰ মাটি আৰু ভেটিৰ ওপৰত ভাৰতবৰ্ষৰ যিটো আগ্ৰাসন সেইটোক প্ৰতিষ্ঠা কৰাটো বুজাইছিলে যে সেই কথাটো আচলতে আজি ৰঞ্জিত দাস ডাঙৰীয়াই কৈ দিলে তাৰ ফলস্বৰূপে এতিয়া আৰু আপোনালোকক মই খাটাংকৈ ক'ব পাৰোঁ অতনুদা এইটো কথা অতি খাটাংকৈ ক'ব পাৰোঁ যে এতিয়া আৰু অসমৰ মানুহে বিজেপিক সমৰ্থন নকৰে বিজেপিক লাহে লাহে এৰা দিব আৰু আপুনি দেখিবলৈ পোৱা যাব যে কেইদিনমানৰ ভিতৰতে আৰু খুব বেছি আপুনি এতিয়াতো এবছৰ দুবছৰৰ পাছত আপুনি দেখিবলৈ পাব দুবছৰৰ পাছত কংগ্ৰেছৰ দহ বছৰীয়া শাসনৰ পাছত কংগ্ৰেছক যেনেকৈ অসমৰ মানুহে ঘৃণা কৰিছিলে বিজেপিক দুবছৰীয়া শাসনৰ পাছতে বিজেপিক ঘৃণা কৰিবলৈ অসমৰ ৰাইজ আৰম্ভ কৰিব আপুনি চাব কিন্তু যোৱাবাৰ কংগ্ৰেছক বেয়া পায় বিকল্প হিচাপে বিজেপি আছিল কিন্তু এতিয়া বিজেপিৰ বিকল্প হিচাপে কোনোবা আছেনে এতিয়া বিৰোধী শক্তিশালী ৰূপত আছে বুলি ভাবেনে এতিয়াতো বিৰোধী কয় বিজেপিৰ বিৰুদ্ধে আচলতে কংগ্ৰেছৰ বা অন্য দলবিলাকৰ যিবিলাক ভূমিকা হ'ব লাগিছিলে সেই ভূমিকাটো এতিয়া নাই প্ৰথম কথা যে দুটা বিৰোধী শক্তি আছে এটা এ আই ডি এফ আৰু এটা কংগ্ৰেছ এ আই ডি এফটো প্ৰায় বিজেপিৰ সমগোত্ৰীয় বিজেপিৰ লগত তেওঁলোকৰ জানেই যে নিৰ্বাচনত তেওঁলোকৰ শলি গলি হৈছিলে সেই কথাটো চবে জানে এইটো অফেঞ্চ ছিক্ৰেট এতিয়া যিটো কাৰণত এতিয়া এ আই ডি এফটোক মুছলমান মানুহে প্ৰায় এৰি দিয়াৰ নিচিনা হ'ল আৰু দ্বিতীয় যিটো বস্তু হ'ল যে কংগ্ৰেছ কংগ্ৰেছটো এতিয়া আচলতে কংগ্ৰেছ শাসনত নাথাকিলে এনেকৈয়ে পাগলৰ নিচিনা হৈ যায় তেওঁলোক হতাশ হৈ যায় তেওঁলোকে একো কাম কৰিব নোৱাৰে আৰু তেওঁলোকে আচলতে জনতাৰ হৈ একো কাম কৰাৰ সমৰ্থৱান নহয় আজি যিটো জয়ৰাম ৰমেশ ডাঙৰীয়া মোৰ ব্যক্তিগত বন্ধু এজন তেওঁ জয়ৰাম ৰমেশ ডাঙৰীয়া আজি অতি স্পষ্ট ভাষাৰে কৈছে যে বাদশাহৰ নিচিনা যিটো কেৰেক্টাৰ সামন্তবাদী যিটো কেৰেক্টাৰ সলনি কৰিব সেই কেৰেক্টাৰটো কংগ্ৰেছৰ নাযায় তেওঁক সলনি কৰিবলৈ কৈছে কেতিয়াও নাযায় কংগ্ৰেছ এটা সামন্তবাদী সংগঠন গতিকে তেওঁলোকৰ এই কেৰেক্টাৰ নাযায় গতিকে কংগ্ৰেছ আচলতে বিজেপিৰ এটা বিকল্প অতি সোনকালে হৈ উঠিব বুলি মই নাভাবোঁ সেইকাৰণে মই ভাবোঁ যে অতি সোনকালে অসমৰ ৰাইজে এটা তৃতীয় বিকল্পৰ কথা লাহে লাহে চিন্তা কৰিব লাগিব আৰু এইবাৰ মই নিশ্চিত যে এইবাৰ প্ৰকৃত জাতীয়তাবাদীবিলাক প্ৰকৃত প্ৰগতিশীল মানুহবিলাক আৰু প্ৰকৃত অসমীয়া ভাল পোৱা অসমক ভাল পোৱা মানুহবিলাকে এইবাৰ এটা তৃতীয় বিকল্প গঢ়ি তুলিবলৈ আগবাঢ়ি আহিব সেই তৃতীয় বিকল্পৰ নেতৃত্ব অখিল গগৈ ল'বনে এইবাৰ নহয় সেইটো মই নাজানো সেইটো এতিয়াই কোৱাটো প্ৰশ্ন কৰে যেনীতিলৈ আহিব নে নাই মানে সেইটো এটা খুব ফ্ৰিমেচিৰ কথা হ'ব যে মই তৃতীয় বিকল্পৰ নেতৃত্ব ল'ম নে নল'ম কিন্তু এটা বস্তু নিশ্চিত থাকিব যে এইবাৰ তৃতীয় বিকল্প গঢ়িবৰ কাৰণে আমি সকলোৱে কাম কৰিম সক্ৰিয় ৰাজনীতিত আহিব মইতো সদায় সক্ৰিয় ৰাজনীতিতে আছোঁ নিৰ্বাচনী সংসদীয় ৰাজনীতি সংসদীয় ৰাজনীতিত আহিম নে নাখিম এনেতো আমাৰ সংগঠনৰ সিদ্ধান্ত আছে যে প্ৰয়োজন হ'লে হ'লে আমি সংসদীয় ৰাজনীতিত আহিব লাগে সেইটো সিদ্ধান্ত আমাৰ নীতিগতভাৱে লোৱা আছে কিন্তু মই কেতিয়া আহিম বা আহিম নে নাখিম এই সিদ্ধান্তটো আজিৰ দিনটোত মোৰ কাৰণে কোৱাটো মানে সেইটো প্ৰিমেচিয়ৰ হ'ব গতিকে মই সেইটো ভৱিষ্যতে ডেফিনেটলি আপোনালোকক জনাম এইখিনি মই জনাম বাণিজ্যিক বিৰতি বাণিজ্যিক বিৰতিৰ পিছত অখিল গগৈলৈ সুধিবলগীয়া আছে যে ব্ৰহ্মপুত্ৰৰ খননৰ বিৰোধিতা কৰিছে অখিল গগৈয়ে ব্ৰহ্মপুত্ৰৰ বালি ব্ৰহ্মপুত্ৰৰ মাটি যদি বাহিৰলৈ যায় অসমৰ কি ক্ষতি আছে সেই প্ৰশ্নটো আহিছে অখিল গগৈৰ পৰা সেই প্ৰশ্নৰ উত্তৰ জানিব বিচাৰিম কি ল'ম এটা বাণিজ্যিক বিৰতি